শ্বুটিঙৰ জৰিয়তে অলিম্পিকত পদক আজুৰি অনাৰ সপোন 11 বছৰীয়া তৰিয়া কাশ্যপৰ। অহা 28 ছেপ্টেম্বৰত ডিমাপুৰত অসমৰ হৈ প্ৰতিনিধিত্ব কৰিব তিনিচুকীয়াৰ তৰিয়াই। তিনিচুকীয়াৰ এগৰাকী 11 বছৰীয়া কিশোৰীয়ে অসমক প্ৰতিনিধিত্ব কৰিব 10 মিটাৰ এয়াৰ পিষ্টল শ্বুটিং প্ৰতিযোগিতাত। 28 ছেপ্টেম্বৰত চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ ডিমাপুৰত অনুষ্ঠিত হ'ব লগা শ্বুটিং প্ৰতিযোগিতাৰ উত্তৰ পূৰ্বাঞ্চলৰ 6খন ৰাজ্যই অংশগ্ৰহণ কৰাৰ লগতে আছাম ৰাইফলছ আৰু সেনাবাহিনীৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব আৰু সেই প্ৰতিযোগিতাত অসমৰ হৈ প্ৰতিনিধিত্ব কৰিব তিনিচুকীয়াৰ তৰিয়া কাশ্যপে। তিনিচুকীয়াৰ বৰদলৈ নগৰৰ বাসিন্দা পল্লৱ বৰুৱা আৰু অৰ্পণা বৰুৱাৰ 11 বছৰীয়া কন্যা তৰিয়া কাশ্যপে অসমৰ হৈ অংশগ্ৰহণ কৰিবলৈ সুযোগ পোৱাৰ বাবে এতিয়া দৈনিক কৰি আহিছে শ্বুটিঙৰ অনুশীলন। তৰিয়া বৰ্তমান 5ম শ্ৰেণীৰ ছাত্ৰী। তিনিচুকীয়াস্থিত বেংমৰা স্পৰ্টছ শ্বুটিং একাডেমীত ভৱেন বৰুৱাৰ তত্বাৱধানত বিগত 4 মাহৰ পৰা প্ৰশিক্ষণ গ্ৰহণ কৰি আহিছে তৰিয়া কাশ্যপে। প্ৰশিক্ষণ গ্ৰহণ কৰিয়েই অতি কম সময়তেই শ্বুটিঙত নিজৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰি অসমৰ হৈ প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা পাইছে তৰিয়া কাশ্যপে। অসমৰ হৈ খেলিবলৈ নিৰ্বাচিত হোৱাৰ পাছতেই তৰিয়াই এতিয়া দৈনিক 2 ঘণ্টাকৈ অনুশীলন কৰি আহিছে। মোৰ নাম তৰিয়া কাশ্যপ। মই একচুৱেলি মানে তিনিচুকীয়াৰ বেংমৰা শ্বুটিং এছ'চিয়েশ্যনটোৰ প্লেয়াৰ হয়। মই লাষ্ট 4 মান্থছৰ পৰা শিকি আছোঁ গেমটো, আৰু মানে মই লাষ্ট তেতিয়া গৈছিলোঁ গুৱাহাটী ফৰ ষ্টেট লেভেল কম্পিটিশ্যন, আৰু মই তাত কোৱালিফাই হৈছোঁ। এতিয়া নৰ্থ ইষ্টলৈ যাম আৰু নাগালেণ্ডত ধুনীয়াকৈ খেলিম। ডিমাপুৰত এতিয়া বাছ মেডেল এডালহে আনিব লাগে, আৰু মোৰ পেৰেণ্টছ টিচাৰ্ছ চবৰে নাম এতিয়া মানে সেই কৰিব লাগে, গৌৰৱ মানে কৰিব লাগে চবৰে নামটো। আৰু মেইনলি মানে মই এই যোনটো আপাৰ আছাম এৰিয়া হয় তাৰ অনলি মানে ছোৱালী হয় যোনে খেলিব যাম। আছামৰ পৰা আৰু বহুত যাব, কিন্তু মই আপাৰ আছামৰ অকল হয় একচুৱেলি। সেইটো কাৰণে মই এবাৰ মেডেল এডাল আনিব বিচাৰি আছোঁ, আৰু গ'ল্ডডালটো মোৰ ট্ৰায়েল হয় ট্ৰাই কৰি আছোঁ এতিয়া, আৰু দেন নেশ্যনেল ট্ৰায়েললৈ মানে যাবলৈ মন আছে, নেশ্যনেল লেভেলতো খেলিব মন আছে। আৰু ইন ফিউচাৰো ইয়াৰ পৰা বহুত বেনিফিটছ আছে বুলি মোৰ ছাৰে কৈছিলে। মই শ্বুটিং খেলোঁ 10 মিটাৰ এয়াৰ পিষ্টল শ্বুটিং, আৰু সেইখিনি আৰু। মই ক্লাছ 5 অলিম্পিকছত মোৰ ভৰি দিয়াৰ সপোন আছে, এজ এ মানে মই অসমৰ ফালৰ পৰা অসমকো জিকাব বিচাৰিছোঁ অলিম্পিকছত, আৰু মেইনলি ইণ্ডিয়াকো জিকাব বিচাৰিছোঁ। আৰু অলিম্পিকছতো যদি মই বহুত কম মিনছ এজত যদি যাব পাৰোঁ তো আৰুৱেই ভাল তেতিয়া, তো সেইটোকে অলিম্পিকছতো যাব অকণ মন আছে মোৰ। হয়, সঁচাকৈ আমাৰ তিনিচুকীয়াবাসী ৰাইজৰ কাৰণে গৌৰৱৰ কথা। আমাৰ বেংমা স্পৰ্টছ শ্বুটিং একাডেমীৰ পৰা এগৰাকী ছাত্ৰী এতিয়া উত্তৰ পূৰ্বাঞ্চলৰ ভিত্তিত নৰ্থ ইষ্ট জ'নেল শ্বুটিং চেম্পিয়নশ্বিপত ভাগ ল'বলৈ অহা 26 তাৰিখে তেওঁ ৰাওনা হ'ব। তেওঁ 2টা হাতানত তেওঁ ভাগ ল'ব, ছাব ইউথ উমেন্ছ আৰু জুনিয়ৰ উমেন্ছ শিতানত তেওঁ ভাগ ল'ব, 10 মিটাৰ এয়াৰ পিষ্টল শিতানত। তেওঁ যোৱা জুলাই মাহত ইতিমধ্যে তেওঁ ষ্টেট লেভেল চেম্পিয়নশ্বিপত তেওঁ কোৱালিফাই হৈছে, আৰু আশা কৰোঁ তেওঁ পাৰফৰ্মেঞ্চ খুব ভাল হ'ব বুলি, কাৰণ তেওঁ বহুত কষ্টৰে ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে সদায় 2 ঘণ্টা 3 ঘণ্টা। আৰু সকলো তিনিচুকীয়াবাসী ৰাইজক এইটো কথা জনাওঁ যে আমি এতিয়া বৰ্তমান সকলো ইচ্ছুক ল'ৰা ছোৱালীক আমি প্ৰশিক্ষণ দিবলৈ আগবাঢ়িছোঁ, আৰু কোনো যদি সদায় হয় কোনো ব্যক্তিয়ে যদি ইয়াত নিজৰ ল'ৰা ছোৱালীক প্ৰশিক্ষণ দিব বিচাৰে বা নিজেও প্ৰশিক্ষণ দিব বিচাৰে ল'ব বিচাৰে তেন্তে আমাৰ কাৰ্যালয়লৈ আহিলে হয়, আমাৰ শ্বুটিং ৰেঞ্জলৈ আহিলে হয়, তেওঁলোকক আমি উন্নত মানৰ প্ৰশিক্ষণ দিবলৈ সদায় সাজু হৈ আছোঁ।